নমস্কাৰ। আৰম্ভ কৰিবলৈ লৈছোঁ মোৰ আন এটি কবিতা। শিৰোনাম তাইৰ অন্তৰ্বাসৰ তলেৰে পাৰ হৈ যায় এটা সৰু নদী। পিঠিলৈ লমি পৰা গামোচা বুকুত বান্ধি তাই মোৰ ওচৰলৈ আহে। তেজে ফুটু ফুটু কৰে ৰাতি, যেন অলপ সময়ৰ পিছতে কচাইখানাত গোট মাৰি ধৰিব মঙহ এবাতি। ভাৱনাৰে ভৰোণ হৈ তই মোৰ ওচৰলৈ নাহিবি বুৰবুৰণি। এতিয়াও ৰাতিৰ পথাৰত পিয়াপিনি ঘূৰি ফুৰে সুদুম দেও নৃত্যৰ উমলোৱা সহস্ৰ চকু আৰু ভস্মভূত চাৱনি। ঐ দূৰণিৰ দুৰন্ত বতাহী নীলাজ পখী, মেঘে গজা ৰাতিত খেলে ওলাও আহি মোৰ জপনাৰ শলখা খুলি। মোৰ স্বপ্নৰ নিচাত মাতাল হৈ শুই থাকে দেদাৱৰীৰ উষ্ম আস্ফালন লৈ। চিকুনাই নথওঁ তোৰ বাবে ধাৰি পাতি, তই মোৰ ওচৰলৈ নাহিবি বুৰবুৰণি। শৃংখলিত পাহাৰৰ বুকুত মোৰ আঙুলি ঢুকি নাপায় তোৰ বুকুৰ পঞ্চ অমৃত। থুতুকীয়া ফৰক পিন্ধি বাঢ়ি অহা শাৰদী ঋতুৰ নিতুল যৌৱন লালন কৰিব পাৰিম জানো বুৰবুৰণি। স্তব্ধ এটি উশাহৰ খনিত পংকিলতা, সৰি পৰিব খোচনিত তোৰ টঙালি সূতা, উফৰি ছিটিকি যাব তোৰ হালধীয়া এপাহ। দেহা ঐ তোৰ সঘন উশাহ নস্যাৎ কৰি দে আজিৰে পৰা এই প্ৰজাপত্য উৎসৱ। বুৰবুৰণি আহ, আহি থাক খোজ এটা টানি এখোজ দুখোজ। ঘন আন্ধাৰৰ সুৰুঙাৰে সৰি পৰক শিমলু গছৰ কৰ পদুমি পদুমি তোৰ বুকুৰ বাসৰ। সিদিনা লোভনীয় সুহুৰি এটা টানি ৰৈ আছিল আলি কেঁকুৰি তোৰ ভাজত। কিয় জানো ৰাতিটোৱে কাণে কাণে কৈ গ'ল তই হেনো বৰ ধুনীয়া বুৰবুৰণি। থিৰাংকৈ কৈ থলো তোক আজিৰে পৰাই সৰি পৰক ভাল পোৱা তোৰ বুকুত। সঁচাকৈ কৈ থলো আজিৰে পৰাই তই নামৰ মহাকাব্য খোদিত হওক মোৰ বুকুত। বুৰবুৰণি ঐ আহ, আহি থাক খোজ এটা টানি টানি এখোজ দুখোজ। ধন্যবাদ।